আহিছিলোঁ জালুকবাৰীৰ স্থিত খানামুখৰ পৰা। আমি ইয়াতে এই পবিত্ৰ ভাদ মাহত যি সময়ত অসমৰ আকাশে বতাহে হৰিনাম ধ্বনিৰে মুখৰিত হৈ আছে, সেই সময়তে আমি আহিছিলোঁ আমি এই মাৰাংগাৰ নংপুৰ মাৰাংগা গাঁৱলৈ নাম গোৱাৰ উদ্দেশ্যৰে। ইয়াৰে এই নামঘৰটোত আহি আমাৰ খুবেই ভাল লাগিছে। ইয়াৰে নামঘৰত এই অসমীয়া সমাজখনে যি কৃষ্টি জ মানে গুৰু দুজনাই দি যোৱা যি কৃষ্টি সেইখিনি যেনেকৈ জীয়াই ৰাখিছে আমি খুবেই আনন্দিত হৈছোঁ। আমাৰ লগত যিখিনি আইসকলে সহযোগ কৰিলে, নাম কীৰ্তন কৰিলে, আমাৰ বহুতেই ভাল লাগিছে। হয়, আমি কৰিছিলোঁ শ্বিলঙৰ ধান খেতিত, তাতো শংকৰ মাধৱ কৃষ্টি নামঘৰ এটাত আমি এনেকে কৰিছিলোঁ। আগতে বিষ্ণুপুৰত কৰিছিলোঁ। গাঁওখনৰ নাম মৰঙা। ইয়াৰে পপুলেশ্যন হ'ব অলমষ্ট 6-7000। আমি এই কমিউনিটিৰ বিষয়ে বেছি ক'ব নাযাওঁ। আমি ইয়াতে মানৰ আক্ৰমণৰ সময়ত মুখে মুখে কয় অহা মতে, আমাৰ ডাঙৰীয়াতে কয় অহা মতে গৰঙাৰ পৰা অহা বুলি কয়। তেতিয়াৰ পৰাই তাৰমানে ইয়াতে আমি মিলিজুলি মানুহকেইটা আছোঁ। আৰু লগতে আমাৰ এই নামঘৰখন 1961 প্ৰথমতে খেৰেৰেই বনোৱা হৈছিলে, আৰু 63 আমাৰ এইখন এতিয়া ইয়াত কি হৈ আছে, খাৰা হৈ আছে, থিয় হৈ আছে, এই 63 বনোৱা। এই তেতিয়াৰ পৰা আমি এই গুৰুজনাৰ নাম গুণ কৰি নাম কীৰ্তন কৰি আহি আছোঁ। লগতে আমাৰ স্কুলখনো ইয়াতে আছে, 1965 তাতে কনষ্ট্ৰাকশ্যন হোৱা, সেই 65ৰ পৰা স্কুলখন চলি আছে। এতিয়া অলমষ্ট 2004 পৰা আমাৰ মেট্ৰিক লেভেলৰ কিউ ষ্টুডেণ্ট ওলাই আহি আছে। বৰ্তমান আমাৰ স্কুলৰ ৰিজাল্টো বেয়া নহয়, সদায় এভাৰেজ চাবলৈ গ'লে 71% চলি আছে। আৰু বিশেষকৈ আজি আমি ইয়াত আমাৰ জ্ঞান মালিনী বিকাশিত মহিলা দলৰ কমাৰকুচ খানাপাৰা খানামুখ গুৱাহাটীৰ পৰা আইসকল আহি যেনেকৈ আমাৰ নামঘৰত নাম কীৰ্তন কৰিলে আমাৰ আইসকলৰ লগত, খুব ভাল লাগিলে ভাদ মাহৰ এই নাম কীৰ্তনত। আমি খুব আনন্দিত আৰু আগলৈকেও এনেকৈ একেলগে নাম কীৰ্তন কৰিব পাম বুলি মই ভাবোঁ বা আশা কৰোঁ। আমাৰ মৰঙাৰ এই শাখাটোৰ নাম হৈছে মাৰঙাৰ প্ৰাথমিক পৰমানন্দ প্ৰাথমিক শাখা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।